হেল্ল' বন্ধুসকল, আপোনালোকে জানেনে যে বাৰ্থডে চেলিব্ৰেশ্যনৰ এই প্ৰথাটো পোনপ্ৰথমে ক'ৰ পৰা ষ্টাৰ্ট হৈছিল? অৰ্থাৎ আমি যে প্ৰত্যেক বছৰে আমাৰ জন্ম তাৰিখটোত বাৰ্থডে চেলিব্ৰেশ্যন কৰোঁ, এইটো আইডিয়া ফাৰ্ষ্টে ক'ৰ পৰা আহিল জানেনে বাৰু? ছ' এই ভিডিঅ'টোত এই টপিকটোৰ বিষয়ে কথা পাতিম, কাৰণ আমি সৰুৰে পৰা এইটো দেখি আহিছোঁ যে মা দেউতাহঁতে আমাৰ জন্ম তাৰিখটোত অলপমান মানুহ মাতি চাহ মিঠাই খুৱাই কেক কাটি আমাৰ জন্মদিনটো পালন কৰে। ছ' আমিও এতিয়া ডাঙৰ হৈ নিজৰ জন্মদিনটোত লগৰ ল'ৰা ছোৱালীবোৰক হোটেলত বা ঘৰতে হওক চাহ মিঠাই খুৱাই কেক কাটি বাৰ্থডে পালন কৰোঁ। ছ' আজিৰ ভিডিঅ'টোত এই প্ৰথাটো ক'ৰ পৰা কেনেকৈ আহিল তাৰ বিষয়ে কথা পাতিম, গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আৰু যদি আজি 4 ফেব্ৰুৱাৰী তাৰিখত মোৰ ভিডিঅ' চাই থকা কাৰোবাৰ বাৰ্থডে হয়, তেন্তে মোৰ ফালৰ পৰা আপোনালৈ জন্মদিনৰ হিয়া ভৰা শুভেচ্ছা জনালোঁ। হেপী বাৰ্থডে! আৰু যদি এতিয়ালৈকে আমাৰ এই আসাম মিটেক চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেন্তে ভিডিঅ'টোৰ তলত থকা ছাবস্ক্ৰাইব বটনটোত ক্লিক কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক, যাতে এনেকুৱা ইণ্টাৰেষ্টিং ভিডিঅ'বোৰ অসমীয়াত সকলোতকৈ আগত পায়। বন্ধুসকল, আমি যে আমাৰ জন্ম তাৰিখত বাৰ্থডে চেলিব্ৰেট কৰোঁ, এই প্ৰথাটো অৰ্থাৎ এই আইডিয়াটো ক'ৰ পৰা আহিল জানেনে বাৰু? বন্ধুসকল, বৰ্তমান দিনত মানুহে যে বাৰ্থডে পালন কৰে, এই প্ৰথাটো গ্ৰীক সভ্যতাৰ লগত মিলে। গ্ৰীকত থকা মানুহবোৰে এইটো ভাবিছিল যে যোনদিনা এটা ল'ৰা বা এজনী ছোৱালীৰ জন্ম হয়, সেইদিনা তাক বেয়া আত্মাই এটেক কৰে, আৰু এইটো ভয়ৰ কাৰণেই গ্ৰীকৰ মানুহবোৰে আৰ্টেমিছ দেৱীৰ মন্দিৰত যায়, আৰু যাৰ বাৰ্থডে হয় অৰ্থাৎ যাৰ জন্মদিন হয় তাৰ দ্বাৰা মন্দিৰত কেকৰ বলি দিয়া হয়, অৰ্থাৎ কেক কটা হয়, আৰু ইয়াৰ পিছতো মমবাতি জ্বলোৱা হয়, কাৰণ সিহঁতে এইটো ভাবিছিল যে মমবাতি জ্বলোৱাৰ পিছত বেয়া আত্মাই কাষ নাচাপে, আৰু ইয়াৰ পিছত অলপ টাইম মমবাতিবোৰ জ্বলাই ৰখাৰ পিছত সেইবোৰ নুমুৱাই দিয়া হয়, আৰু নুমুৱাই দিলে আন্ধাৰ হয়, আৰু সেই আন্ধাৰত বাৰ্থডে হোৱা ব্যক্তিজনে দেৱীৰ ওচৰত সেৱা কৰে, কাৰণ তেওঁলোকৰ মতে আন্ধাৰত সেৱা কৰিলে ভাল হয়, আৰু যেতিয়া সেই বাৰ্থডে হোৱা ব্যক্তিজন সেৱা কৰি উঠে, তেতিয়া লগত থকা সকলোৱে মিলি এই বলি দিয়া কেকটো ভাগ কৰি খায়, আৰু মানুহবোৰে মুখেৰে বেলেগ বেলেগ ধৰণৰ শব্দ উলিয়ায়, কাৰণ সিহঁতে এইটো ভাবিছিল যে এই মাতবোৰ শুনি বেয়া আত্মাই ওচৰ নাচাপে। ইয়াৰ পিছতো সিহঁতৰ আৰু এটা ভয় থাকি যায়, সেই বেয়া আত্মাই ইমানবোৰ হোৱাৰ পিছতো অৰ্থাৎ ইমানবোৰ কৰাৰ পিছতো যদি বাৰ্থডে হোৱা ব্যক্তিজন ডিষ্টাৰ্ব কৰে তেন্তে কি হ'ব? ছ' সিহঁতে যিখিনি কেক থাকি যায় সেই কেকবোৰ বাৰ্থডে হোৱা ব্যক্তিজনৰ মুখত সানি দিয়ে, যাতে বেয়া আত্মাই সেই মানুহজনক চিনি নাপায়। ছ' এতিয়া আমি ক'ব পাৰোঁ যে আজিৰ দিনত বাৰ্থডে পতাৰ যি নিয়ম, সেইবোৰ গ্ৰীকৰ এই মানুহবোৰৰ পৰা আহিল। আচৰিত নহয়নে বাৰু? গতিকে আজিৰ ভিডিঅ'টো আছিল ইমানেই, আৰু আশা কৰোঁ আপুনি ভিডিঅ'টো চাই বহুতেই ভাল পালে, আৰু যদি সঁচাকৈ ভাল পালে তেন্তে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু আকৌ কৈছোঁ যে যাৰ আজি বাৰ্থডে আছে, অৰ্থাৎ 4 ফেব্ৰুৱাৰী তাৰিখে বাৰ্থডে আছে, তেওঁক মোৰ ফালৰ পৰা জন্মদিনৰ শুভেচ্ছা জনালোঁ। হেপী বাৰ্থডে!